অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাদেবর চরিত্রটোর নিচিনা একটা চরিত্র রূপায়ণ করেছো। হয়, মই সিএমৰ চরিত্রটো রূপায়ণ করেছো। আমি বেয়া মানুহকেইজনৰ খবৰ পাওঁয়ে দুদিন লেটকে বা দুদিন আগতীয়াকৈ, কিন্তু ভাল মানুহ অসংখ্য থাকে। গতিকে মই সেই ইতিবাচক দিশটোহে কম, নেতিবাচক মোৰ কাৰণে মই বেয়া কথাটো এভয়েড কৰোঁ। সততা লাগিব, নিষ্ঠা লাগিব, আৰু প্ৰথম কথা হৈছে এটা যিটো কামত তেওঁলোকে আহিব ছবি অভিনয় কৰিবলৈ, তেওঁলোকৰ কিন্তু এটা মানে ভক্তিভাৱ এটা লাগিব, ভক্তিভাৱ এটা লাগিব। নহ'লে মই ভাবোঁ নটৰাজৰ কথা, নটৰাজ সন্তুষ্ট হ'লে এই লাইনটো কোনো থাকিব নোৱাৰে। কনচিষ্টেঞ্চিটো মেইনটেইন কৰাটো বহুত ডাঙৰ কথা। নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি উপস্থিত আছোঁ অসমৰ জনপ্ৰিয় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী বাৰ কাষত। আপোনাক প্ৰথমতে স্বাগতম জনাইছোঁ। বাৰ পৰা কিছু কথা জানিম বা কিহত এতিয়া জড়িত হৈ আছে, আৰু তেখেতে বহুত বছৰ ধৰি এই অসমীয়া ছবি জগতৰ লগত জড়িত হৈ আছে, তেখেতে কেনেধৰণৰ পৰিৱৰ্তন দেখিছে বা নৱপ্ৰজন্ম যিসকলে অভিনয় জগতলৈ আহিব বিচাৰে তেওঁলোকক কি ক'ব বিচাৰে সেই সম্পৰ্কে জানিম। প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। বৰ্তমান টেলিকাষ্ট হ'বলগীয়া এখন ধাৰাবাহিক বোৱাৰী টু, তাত মই ব্যস্ত হৈ আছোঁ। বোৱাৰী ওৱানখন ইতিমধ্যে সম্প্ৰচাৰিত হৈ গৈছিলে আৰু দৰ্শক ৰাইজে বিপুল সঁহাৰি আগবঢ়াইছিলে, সেইকাৰণে এতিয়া বোৱাৰী টুখন তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু মোৰ এখন চিনেমা ইতিমধ্যে ৰিলিজ হ'ব 18 তাৰিখে, জয় হনুমেন, হিমাংশু প্ৰসাদ দাসৰ দ্বাৰা পৰিচালিত। আৰু এখন নতুন চিনেমাত চুক্তিবদ্ধ হৈছোঁ, কিন্তু আপোনালোকে হনুমেনখন চাই পেলাই ভাল পাব, কিয়নো তাত মই এটা ব্যতিক্ৰমী চৰিত্ৰত অভিনয় কৰিছোঁ আৰু চিনেমাখনৰ গোটেই কাহিনীভাগেই অকণমান বেলেগ। গতিকে প্ৰচলিত অসমীয়া চিনেমাৰ যিটো ধাৰা তাতকৈ অকণমান বেলেগ। তাত মই ইতিমধ্যে কৈয়ে দিছোঁ বাৰু, মই তাতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ চৰিত্ৰটোৰ নিচিনা এটা চৰিত্ৰ ৰূপায়ণ কৰিছোঁ। হয়, মই চিএমৰ চৰিত্ৰটো ৰূপায়ণ কৰিছোঁ। মইতো 1995 চনত আহিছিলোঁ। প্ৰথম অসমীয়া মোৰ যিখন ছবি সেইখন হৈছে মৃদুল গুপ্তাৰ পৰিচালিত আৰু স্বৰ্গীয় সীমান্ত কুমাৰ শইকীয়াৰ দ্বাৰা প্ৰযোজিত কৃষ্ণচূড়া। তাত মই অভিনয় কৰিছিলোঁ আমাৰ সকলোৰে সন্মানীয় অভিনেতা তপন দাসৰ বিপৰীতে, নায়িকাৰ চৰিত্ৰত অভিনয় কৰিছিলোঁ আৰু সেইখনেই আছিলে মোৰ প্ৰথম অসমীয়া কথাছবি। তাৰপাছত পৰ্যায়ক্ৰমে মই কইনা মোৰ ধুনীয়া, ককাদেউতাৰ ঘৰ যোৱাই, হিয়া দিয়া নিয়া, ত্যাগ, এনেকৈ কৰি বিভিন্ন পত্নী, হেপাহ আৰু বিভিন্ন এতিয়ালৈকে বিভিন্ন চৰিত্ৰত অভিনয় কৰি আহিছোঁ। প্ৰথম কথা, টেকনিকেলি বহুত ডেভেলপ হৈছে আজিকালি আৰু সেইখিনি আমি সকলোতে দেখা পাম, মানে মেকআপৰ পৰা আৰম্ভ কৰি একদম অভিনয়ৰ পৰা আৰম্ভ কৰি সকলোখিনি বস্তুতে আমি দেখিবলৈ পাম। কাৰণ চিনেমা হৈছে আমাৰ বাস্তৱ জীৱনৰ এটা প্ৰতিচ্ছবি। আমি যদিও কিছুমান কাল্পনিক কাহিনী কিছুমানো কেতিয়াবা আমি দেখুৱাওঁ, তথাপিও সচৰাচৰ চলি থকা কিছুমান সমাজ জীৱনৰ প্ৰতিচ্ছবি আমি দেখিবলৈ পাওঁ ছবিবিলাকত। গতিকে সমাজখনৰ যিমান পৰিৱৰ্তন হৈ গৈ আছে, ফিল্ম মেকিঙৰো পৰিৱৰ্তন হৈছে, বহুত পৰিৱৰ্তন, 1995ৰ পৰা এতিয়ালৈকে ভাবিব নোৱাৰা ধৰণৰ এটা পৰিৱৰ্তন, আৰু নিজে সৌভাগ্যৱান যে সেই পৰিৱৰ্তনৰ অংশীদাৰ হৈ গৈয়ে আছোঁ, পৰিৱৰ্তনৰ লগে লগে আমিও আগবাঢ়ি আছোঁ আৰু খুব ভাল লগা পৰিৱৰ্তন আচলতে সেইখিনি। আগতে ছবি জগতলৈ আহি মানুহে খুব বেছি ফাইনেন্সিয়েলি ইমান লাভান্বিত হৈছিলে বুলি মই নাভাবোঁ। সেইখিনি সময়ত অৱশ্যে সমাজ ব্যৱস্থাটো এনেকুৱা আছিলে যে তেনেকৈ চলিব পাৰিছিলে, কিন্তু এইখিনি সময়ত যিহেতুকে অৰ্থনৈতিকভাৱে তেওঁলোকে থিয়েটাৰ যোগেদিয়ে হওক বা ওতঃপ্ৰোতভাৱে চিনেমাৰ কামত লাগি থাকিয়ে হওক, চিৰিয়েলৰ কামতে হওক, অন্ততঃ উপাৰ্জনৰ এটা পথ মুকলি কৰিব পাৰে। গতিকে সেইটো এটা ইতিবাচক দিশ, আৰু নেতিবাচক প্ৰতিটো ক্ষেত্ৰতে থাকে। প্ৰতিটো বস্তুৰে ভাল আৰু বেয়া থাকে, যেনেকৈ এই মোবাইলটো, ইয়াৰ ভাল কথাও আছে বেয়া কথাও আছে, সেইটো ডিপেণ্ড কৰে আমাৰ ওপৰত। আমি ভালখিনি গ্ৰহণ কৰি বেয়াখিনি আচলতে যাবই নালাগে, গতিকে সেইটো ব্যক্তি বিশেষৰ ওপৰত নিৰ্ভৰ কৰে। সমাজত ভাল আৰু বেয়া বুলি কথাটো আচলতে ব্যক্তিৰ ওপৰতহে নিৰ্ভৰশীল, সমাজখনৰ ওপৰত নহয়। এখন সমাজ কেতিয়াও বেয়া হৈ নাযায়, কোনোবা এজন বা দুজন ব্যক্তি বেয়া হ'ব পাৰে। যেনেকৈ আমি নিউজ প্ৰিণ্ট মিডিয়াই হওক বা ইলেক্ট্ৰনিক মিডিয়াতে হওক, আমি বেয়া মানুহকেইজনৰ খবৰ পাওঁয়েই দুদিন লেটকৈ বা দুদিন
আগতীয়াকৈ, কিন্তু ভাল মানুহ অসংখ্য থাকে। গতিকে মই সেই ইতিবাচক দিশটোহে ক'ম, নেতিবাচক মোৰ কাৰণে মই বেয়া কথাটো এভইড কৰোঁ। যেনেকৈ ছবিত হওক চিৰিয়েলত হওক মই বেয়া চৰিত্ৰ এটা এভইড কৰোঁ। মই ভাবোঁ মই যিটো চৰিত্ৰ ৰূপায়ণ কৰিম তাৰ জৰিয়তে সমাজখনলৈ মই কিবা এটা দি থৈ যাওঁ। মোক দেখি যদি এজনো অনুপ্ৰাণিত হয় যে ভাল কথাটো তেওঁলোকে যদি কণ্টিনিউ কৰি যাব বিচাৰে মোক দেখি, মই সেইটোতে সুখী। আৰু যিসকল নৱপ্ৰজন্ম সততা লাগিব, নিষ্ঠা লাগিব। আৰু প্ৰথম কথা হৈছে এটা যিটো কামত তেওঁলোকে আহিব ছবি অভিনয় কৰিবলৈ, তেওঁলোকৰ কিন্তু এটা মানে ভক্তিভাৱ এটা লাগিব, ভক্তিভাৱ এটা লাগিব। নহ'লে মই ভাবোঁ নটৰাজৰ কথা, নটৰাজ কণ্ঠস্থ হ'লে এই লাইনটোত কোনো থাকিব নোৱাৰে। কনচিষ্টেঞ্চিটো মেইনটেইন কৰাটো বহুত ডাঙৰ কথা। গতিকে ভক্তিভাৱ এটা তেওঁলোকৰ মনত লাগিবই যে আমি যিটো কাম কৰিছোঁ, কৰ্মক্ষেত্ৰখনত ভৰি দিয়াৰ আগতেও আমি সদায় সেৱা কৰি লওঁ, মেকআপটো লোৱাৰ আগতে সদায় সেৱা কৰি লওঁ যে ভালে ভালে যাওক, কেমেৰাটোত সেৱা কৰোঁ। এটা নিৰ্জীৱ বস্তু কিন্তু আমাৰ মনৰ বিশ্বাস, আমি কেমেৰাটোত সেৱা কৰিহে প্ৰথম শ্বটটো দিওঁ। গতিকে যদি ভাবে যে গ্লেমাৰ লাইন এইটো এটা, মই এনেকৈ অকল গ্লেমাৰ বিচাৰি যদি গ্লেমাৰ সৰ্বস্ব বুলি ভাবি পেলাই যদি কোনোবা আহে, তেতিয়া মই নাভাবোঁ যে বহু দীঘলীয়া হ'ব তেওঁৰ যাত্ৰা। সুদূৰপ্ৰসাৰী যাত্ৰা এটা কৰিবলৈ হ'লে সততা, নিষ্ঠা লাগিব আৰু ত্যাগৰ মনোভাৱ এটা লাগিব, সেইখিনিয়ে আগবাঢ়িব পাৰিব বুলি মই ভাবোঁ। বা আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে, আৰু বহুত বহুত পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনাৰ নতুন ছবি যিখন জয় হনুমেনত অভিনয় কৰিছে, আপোনালোকে সফলতা লাভ কৰক তাৰে কামনা কৰিছোঁ। ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, মই অংকুৰে এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।